নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছো। আজি মই ডিমৰ এটা ৰেচিপি প্ৰস্তুত কৰিব লৈছো। ডিমেৰে বনাবলৈ লৈছো পনীৰ। খাই নাচালে কোনেও গম নাপাব যে এয়া গাখীৰেৰে প্ৰস্তুত কৰা পনীৰ নহয়। মই এই ৰেচিপিটো কেনেকৈনো বনালো চাওঁ আহকচোন। ৰেচিপিটো প্ৰস্তুত কৰিবৰ বাবে মই এয়া 3টা ডিম ভাঙি লৈছো আৰু এইখিনি ভালদৰে এতিয়া ঘুটি ল'ম। এয়া ডিমখিনি ঘুটা হৈ গ'ল আৰু এতিয়া মই এটা খালি টিফিন লৈ লৈছোঁ আৰু টিফিনটোত মই এয়া দি দিছোঁ অলপমান মিঠাতেল। এতিয়া তেলখিনি টিফিন বাতিটোৰ ভিতৰ অংশত ভালদৰে সানি ডিমৰ পেষ্টখিনি তাতে ঢালি দিছোঁ আৰু এয়া সাফৰখন টানকৈ মাৰি দিছোঁ যাতে খোল খাই নাযায়। আৰু এইফালে চাওক এটা কুকাৰ লৈ লৈছোঁ আৰু কুকাৰত মই দি দিছোঁ অলপমান পানীখিনি দিয়াৰ পাছতেই মই ইয়াতে ভৰাই দিছোঁ এয়া টিফিন বাতিটো। এতিয়া কুকাৰৰ ঢাকনখন লগাই গেছত তুলি এটা চিটি মৰালৈ অপেক্ষা কৰিব লাগিব। আৰু এইফালে ৰেচিপিটো প্ৰস্তুত কৰিবৰ বাবে মই লৈ লৈছোঁ অলপ পিচা বিলাহী আৰু এয়া পিঁয়াজ, মটৰ আৰু অলপ সিজোৱা আলু। আৰু এইফালে কুকাৰৰ ঢাকনখন এটা চিটি মৰাৰ পিছত খুলি দিলোঁ আৰু এতিয়া চাওঁ বলক ভিতৰৰ বস্তুটো কি হৈ আছে। এয়া টিফিনটো উলিয়াই লৈছোঁ আৰু এয়া চাওক ডিমৰ পেষ্টখিনি একেবাৰে কেকৰ নিচিনা হৈ পৰিছে নহয়নে? আৰু এইখিনি মই এতিয়া উলিয়াই ল'ম। এয়া এইটো বেক চাইডটো আৰু ৰ'ব এতিয়া মই এইখিনি ওলটিয়াই দিওঁ। ওলটিয়াই দিলত এয়া চাওক এইখিনি এতিয়া মই পনীৰৰ দৰে পিচ পিচ কৰি কাটি ল'ম। আৰু এয়া চাওক নকলে হয়তো মানুহে গম নাপাব যে এইখিনি গাখীৰৰ পনীৰ নে ডিমৰ পৰা প্ৰস্তুত কৰা পনীৰ। খালেহে মানুহে গম পাব। আৰু এতিয়া এখন কেৰাহীত মই অলপমান তেল দি দিছোঁ। এয়া তেলখিনি গৰম হোৱাৰ পাছতেই মই দি দিছোঁ পিঁয়াজৰ পেষ্টখিনি। এইখিনি অলপমান ৰঙচুৱা হোৱালৈকে মই ভাজি থাকি আৰু লগত এয়া দি দিছোঁ গোটা জিৰা। আৰু এইখিনি এতিয়া মই অলপ ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। অলপ সময় ভজাৰ পাছত ইয়াতে মই হালধি দি দিছোঁ। হালধি দি আকৌ অলপ ভাজি আছোঁ। আৰু এতিয়া ইয়াতে মই সিজাই থোৱা আলু কেইটুকুৰা দি দিছোঁ আৰু লগতে দি দিছোঁ এয়া মটৰখিনি মই সিজাই লোৱা নাই, কেঁচাকৈ দি দিছোঁ। এনেও ভাজি থাকোঁতে সিজিয়ে যাব। আৰু এইখিনি অলপ সময় ভাজি আছোঁ আৰু এতিয়া ইয়াতে দি দিছোঁ এয়া নিমখ অলপমান। এইখিনি ভজা হৈ গৈছে আৰু এতিয়া ইয়াতে এয়া বিলাহীৰ পেষ্টখিনি দি দিছোঁ আৰু এইখিনি এয়া ধুনীয়াকৈ লৰাই ইয়াৰ পাছত ইয়াতে অলপমান মই পানী দি দিম। এয়া ইয়াতে মই অলপমান পানী দি দিছোঁ। এইখিনি এতিয়া অলপ লৰাই মই সিজিবৰ বাবে ঢাকি দিম, নহ'লে বিলাহীৰ কেঁচা গোন্ধটো ওলাই থাকে। এইখিনি অলপ সময় ঢকাৰ পাছত এতিয়া এয়া চাওক ঢাকনিখন আঁতৰাই দিছোঁ। এইখিনি ইতিমধ্যে সিজি গৈছে আৰু ইয়াতে মই এতিয়া পনীৰ কেইটুকুৰা অৰ্থাৎ ডিমৰ পৰা বনোৱা পনীৰ কেইটুকুৰা দি দিম। এয়া মই এইখিনি দি দিছোঁ ইয়াতে। আৰু ইয়াতে মই এয়া মছলা দি দিছোঁ। মই এইখিনি গোটা ধনিয়া, জিৰা আৰু ভোট জলকীয়া পিহি একেলগে প্ৰস্তুত কৰি থৈছিলোঁ আৰু এইখিনি মছলাই মই সাধাৰণতে ব্যৱহাৰ কৰোঁ। আৰু ইয়াত দি দিছোঁ এয়া এইখিনি উতল আহিছেই। ইয়াতে মই অলপমান আদা খুন্দি এয়া দি দিছোঁ। আৰু এতিয়া মই ইয়াতে দি দিছোঁ এয়া কষ্টুৰি মেথি দিলে আচলতে সোৱাদটোৱেই সুকীয়া হৈ পৰে। আৰু এয়া আমাৰ ডিমৰ পৰা বনোৱা পনীৰৰ ৰেচিপি প্ৰস্তুত হৈ গ'ল। আৰু মই শুকান ৰুটি বনালোঁ আৰু শুকান ৰুটিৰ লগত আজি এনেকৈ ডিমৰ পৰা প্ৰস্তুত কৰা পনীৰেৰে ৰাতিৰ আহাৰ পৰিৱেশন কৰিম। আপোনালোকেও বনাই চাবচোন। আজিলৈ আহিলোঁ, ধন্যবাদ।